অনুরাগে অনুরাগে জীবনৰ নতুনত্ব আনে, কিন্তু মোৰ জীৱনৰ পৃষ্ঠাত তেনেকুৱা একো লিখনিয়ে নাই। বহুতে কয় জীৱন বোলে অভিনয়ৰ একোটা একোটা ভাগ, যি ভাগত সুখো পোৱা যায় আৰু দুখো পোৱা যায়, মাথো ধৈৰ্য ধৰিব লাগে, তেতিয়া হেনো সকলোবোৰেই পোৱা যায়। কিন্তু তমখাই যদি কয় তুমি বিদায় দিয়া মোক, তেতিয়া আত্মাই কয়। মৌনতাৰ মাজত তমখা সদায় জীয়াই থাকিব। হব পাৰে মোৰ জীৱন অন্ধকাৰ, কিন্তু তুমি চাগে গম পোৱা নে নোপোৱা নাজানো। মোৰ ভালপোৱাবোৰ তোমাৰ বাবে সঁচা কিন্তু।